নমস্কাৰ স্বাগতম জনাইছোঁ লকডাউনৰ সময়খিনি আমি কিনো কৰিছোঁ এই সম্পৰ্কে আজি ভিডিঅ'ত আলোচনা কৰিম নমস্কাৰ বন্ধুসকল মোৰ নাম আছে শ্ৰী অংকুৰ শৰ্মা আৰু আপোনালোকে চাইছে আপোনালোকৰ আপোন চেনেল জবমেল আছাম য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰিৰ লগতে চাকৰি সম্পৰ্কীয় বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্ন কাকতসমূহ আলোচনা কৰা হয় আজি ভিডিঅ'টো বৰ বিশেষ দীঘলীয়া নকৰোঁ কিয়নো লকডাউনৰ সময় চলি আছে আৰু এই সময়ছোৱাত আজি 6 নম্বৰ দিন অতিক্ৰম কৰিলে লকডাউনে সো আমি দিনকেইটা কিদৰে পাৰ কৰিছোঁ বা এই সময়খিনি আমি কিদৰে ব্যৱহাৰ কৰিছোঁ আপোনালোকেনো কি ব্যৱহাৰ কৰিছে অনুগ্ৰহ কৰি কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু মইনো বা আমাৰ জবমেল আছামৰ পৰিয়ালৰ মেম্বাৰসকলেনো কেনেদৰে অতিবাহিত কৰিছে এই সম্পৰ্কে আজি ভিতৰত আমি আলোচনা কৰিম বন্ধুসকল লকডাউনৰ সময়খিনি দীঘলীয়া যথেষ্ট কিয়নো 21 দিন লকডাউন দিয়া হৈছিল আৰু এই আমাৰ এটা ভালৰ উদ্দেশ্যৰে এই লকডাউন ঘোষণা কৰা হৈছিল আৰু আজি 6টা দিন ইয়াৰ অতিক্ৰম কৰিলে আমি বিভিন্ন ধৰণৰ মিডিয়া দেখা পাইছোঁ বিভিন্ন ধৰণৰ ঘটনা সংঘটিত হৈ আছে কাৰণ বহু মানুহ ওলাই আহিছে তাক কণ্ট্ৰল কৰিবলৈ পুলিচে লাঠিচাৰ্জ কৰিবলগীয়া হৈছে দুইজন ভাল মানুহৰ ওপৰতো লাঠিচাৰ্জ হৈছে বুলি আমি শুনা পাইছোঁ সেই হেতুকে পৰাপক্ষত আপোনালোকে ঘৰতে থাকক আপোনালোকক এটা অনুৰোধ জনাইছোঁ আৰু যিটো দৰকাৰ নহ'লে অদৰকাৰী বস্তুত ঘৰৰ পৰা বাহিৰ নহ'ব প্ৰথম হৈছে এতিয়া আমি এই লকডাউনৰ সময়খিনিত আজি যিহেতু 6টা দিন অতিক্ৰম কৰিলে আমি সময়খিনি কেনেদৰে অতিবাহিত কৰিছোঁ আজি কোনো ধৰণৰ পৰীক্ষাৰ কথা আমি নাপাতোঁ বা আগন্তুক দিন হ'বলগীয়া পৰীক্ষাৰ কথা নাপাতোঁ কাৰণ বহুকেইটা ভিডিঅ'ত আমি সেই কথা আলোচনা কৰিছোঁ এই সময়খিনি আমি কিদৰে অতিবাহিত কৰিছোঁ আপোনালোকে ধৰি লওক কোনোবাই নিজৰ গাঁৱৰ ঘৰখনলৈ গ'ল কোনোবাই নিজৰ ধৰি লওক পি জি ৰুমটোতে আছে বা নিজৰ ঘৰখনতে আছে চ' সেই সময়খিনি আপোনালোকে কিদৰে অতিবাহিত কৰিছে অনুগ্ৰহ কৰি কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আপোনালোকক নিশ্চয় মই লাইভ ছেট কৰিম বুলি ভাবিছোঁ কিন্তু সকলোৱে লাইভ ছেটত আহিলে গম নাপাব কাৰণ বহুতে ছাবস্ক্ৰাইব কৰি থোৱা নাই ছাবস্ক্ৰাইব নকৰাখিনি গম নাপাব সেই হেতুকে আপোনালোকৰ এই সময়খিনি যিখিনি বহুমূলীয়া সময় আমাৰ 21টা দিন বহুমূলীয়া সময় কাৰণ এই সময়খিনি আমাৰ যিসকলে চাকৰিৰ লগত জড়িত তেওঁলোকৰ চাকৰি নাই কিছুমানৰ ঘৰৰ পৰা আমি ৱৰ্ক ফ্ৰম হোম কৰি আছোঁ ময়ো ৱৰ্ক ফ্ৰম হোম কৰি আছোঁ কিছু ক্ষেত্ৰত মই ঘৰৰ পৰা কৰিব পৰা কামখিনি ডিউটিৰ যিখিনি কাম সেইখিনি আমাক কৰিবলৈ দিয়া হৈছে সেইখিনি আমি কৰি আছোঁ কিন্তু তাৰ মাজতে বহুত বহুখিনি আমি সময় অতিৰিক্ত পাইছোঁ কাৰণ আগত আমি ৰাতিপুৱা 9 বজাৰ পৰা গধূলি 5 বজালৈ কাম কৰিবলগীয়া হৈছিল অফিচত চ' বাকীখিনি সময় আমি ঘৰত আহি আমাৰ বাকী কামখিনি কৰিছিলোঁ কিন্তু এতিয়া সময়খিনি আমি প্ৰায় যিহেতু ঘৰতে আছোঁ চ' বাহিৰলৈ ওলাব পৰা নাই দৰকাৰী কামৰ বাহিৰে সেই হেতুকে আমি কি কাম কৰিছোঁ এতিয়া মোৰ প্ৰথম মই আমাৰ জবমেল আছামৰ পৰিয়ালৰ মই মেইন মেম্বাৰ যিটো অংকুৰ শৰ্মা মইনো কি কৰিছোঁ এই সম্পৰ্কে আজি প্ৰথম আলোচনা কৰোঁ আৰু আপোনালোকে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নাপাহৰিব আপোনালোকে কি কৰিছে প্ৰথম কথা হৈছে মোৰ এই কৰিবলগীয়া কামখিনি হৈছে কি আপোনালোকৰ প্ৰথম মোৰ অফিচিয়েল কিছুমান কাম থাকে যিখিনি ৱৰ্ক ফ্ৰম হোম দি থৈছে আমাক আমাৰ ঘৰৰ পৰা কৰিবলৈ দিয়া হৈছে সেই কামখিনি আমি দিনটো কৰিবলগীয়া হৈছে যিখিনি আমাৰ এণ্ট্ৰি দিয়া হৈছে এণ্ট্ৰিখিনি আমি কৰিবলগীয়া হৈছে মই যিটো আপোনালোকে সকলোৱে বহুতে নাজানে মই এটা প্ৰাইভেট ছেক্টৰত কাম কৰোঁ চ' সেই প্ৰাইভেট ছেক্টৰৰ বস্তুখিনি এই কামখিনি যিখিনি দিয়া হৈছে সেই কামখিনি আমি কৰিবলগীয়া হৈছে কাৰণ সেইখিনি আমি সময়ত ডেলিভাৰী দিব লাগিব কাৰণ আমাৰ সেইখিনি অনলাইন প্ৰচিডিউৰত চলি আছে 2 নম্বৰ কথা হৈছে আমি যিখিনি সময় পাইছোঁ মই তাৰ উপৰিও যিখিনি সময় পাইছোঁ সেইখিনি সময় অকণমান শুইছোঁ ভাল 2 এখন কিতাপ পঢ়িছোঁ যিবিলাক বাহিৰা কিতাপ যিবিলাক কিতাপে আমাক নিশ্চয় জ্ঞান দিব ভৱিষ্যতে ভাল সময় অতিবাহিত কৰিবৰ কাৰণে 2 এখন কিতাপ আপোনালোকে পঢ়িব পাৰে বা মই পঢ়িছোঁ আপোনালোকে কি কৰিছে নিশ্চয় জনাব আৰু টিভি চাইছোঁ নিউজ চাইছোঁ এনেদৰে আমি ঘৰৰ ভিতৰত ব্যায়াম কৰিছোঁ এইদৰে আমি সময়বোৰ কটাইছোঁ যিখিনি সময় আমি পাইছোঁ কাৰণ এইখিনি সময় এটা আমাৰ ক'ব প্ৰি বিহু আমি এটা ভেকেশ্যন পাইছোঁ কাৰণ বিহুৰ আগতে এটা দীঘলীয়া ভেকেশ্যন চ' হয় এনেকুৱা ধৰণৰ আমি কোনো যিখিনি চাকৰিয়াল সেইখিনি নিশ্চয় এনেকুৱা ধৰণৰ বন্ধ নাপায় কাৰণ আমাৰ গৰম বন্ধ ঠাণ্ডা বন্ধ বুলি কোনো নাথাকে স্কুলত কৰাবিলাকত থাকে নিশ্চয় আমাৰ নাথাকে গৰম বন্ধ ঠাণ্ডা বন্ধ চ' আমি এই সময়খিনি এটা প্ৰি বিহু ভেকেশ্যন বুলি ক'ব পাৰোঁ আৰু বহুতে নিশ্চয় এই আপোনালোকে যিসকলে চাকৰি বিচাৰি সেই সকলো বহুতে প্ৰি ভেকেশ্যন পাইছে বুলি ক'ব পাৰি এই প্ৰি ভেকেশ্যন সময়খিনি ভালদৰে অতিবাহিত কৰক তাকে ক'ব বিচাৰিলোঁ এই ভিডিঅ'টো সমাপ্ত কৰিছোঁ নিশ্চয় আপোনালোকে কি কৰিছে অনুৰোধ কৰিছোঁ যে আপোনালোকে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাব মই কি কৰিলোঁ বা মোৰ পৰিয়ালৰ যিকেইজন মেম্বাৰ তেওঁলোকৰ নিজৰ ঘৰত ব্যস্ত হৈ আছে চ' তেওঁলোকক জৰিয়তে আমি অনলাইনে জড়িত হৈছোঁ তেওঁলোকেও তেনেকৈ সময়বোৰ ভালদৰে কটাইছে বুলি আমি আশা ৰাখিছোঁ আৰু সকলো মেম্বাৰকে ক'লোঁ যে মোৰ যি পৰিয়াল আছে পৰিয়ালৰ সকলো মেম্বাৰকে ক'লোঁ যে আপোনালোকে ঘৰতে থাকক আৰু ভালকৈ থাকক আৰু পাৰিলে সজাগ আৰু সচেতন হওক আৰু লগতে দুজনকো সজাগ আৰু সচেতন কৰক ইয়াকে ভিডিঅ'টো সমাপ্ত কৰিছোঁ ধন্যবাদ জয় অসম